Hello everyone, welcome once again to my YouTube channel Delta Maths Assam. So আজি এই ভিডিওটো তোমালোকৰ লগত BSc সেকেন্ড সেমিস্টাৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যন পেপাৰখনৰ অন্য এটা টপিক ডিসকাস কৰিব গৈ আছো আৰু সেই টপিকটো হৈছে সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন ঠিক আছে তো অলৰেডি মই সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন কি হয় তো তাৰ সম্পৰ্কে এটা ভিডিও আপলোড কৰিছো আৰু সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন এটা আমি কেনেদৰে তাৰ বাবে সলিউশন উলাব লাগে সেই সম্পৰ্কে আমি আলোচনা কৰিছো লাষ্ট ভিডিওটো আৰু লগতে এটা প্ৰবলেম সলভ কৰিছো আই হোপ তোমালোকে সেই কনসেপ্টটো বুজি পাইছিলা যদিও তোমালোকে বুজি পোৱা নাই আজি এই ভিডিওটোত সেই সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ লগত ৰিলেটেড এটা থিওৰাম পঢ়াম সো সেই থিওৰামটো তোমালোকক ধুনীয়াকৈ বুজাই দিবলৈ চেষ্টা কৰিম তোমালোকে বুজিবলৈ যত্ন কৰিবা ধুনীয়াকৈ বুজি পাবা আৰু লগতে সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন কি হয় আকৌ এবাৰ মই ৰিকল কৰি দিম আৰু তোমালোকে ধৈৰ্য সহকাৰে এই ভিডিওটো চাবা আৰু স্কিপ নকৰাকৈ চাবলৈ যত্ন কৰিবা যাতে সৰু সৰু কনসেপ্টবোৰ যিবোৰ মই এক্সপ্লেইন কৰো সেইবোৰ যাতে মিস হৈ না যায় ঠিক আছে সো উইদাউট ওয়েস্টিং টাইম লেটস স্টার্ট আওয়ার টুডেজ টপিক দ্যাট ইজ সেপারেবল ডিফারেন্সিয়েল ইকুৱেশ্যন থিওৰাম ঠিক আছে সো বিফোর দ্যাট এই থিওৰামটো স্টার্ট কৰাৰ আগতে মই সেপারেবল ডিফারেন্সিয়েল ইকুৱেশ্যন কি হয় মই তোমালোকক কৈ দিব বিচাৰিছো ঠিক আছে তো তোমালোকে এই স্ট্ৰাকচাৰটোৰ লগত সকলোৱে ফেমিলিয়াৰ you are familiar with this structure mxy dx plus nxy dy equal to 0 ইয়াৰ লগত তোমালোকে সকলোৱে ফেমিলিয়াৰ ঠিক আছে সো এই ইকুৱেশ্যনটোক আমি সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন কেতিয়া কম এটা সোয়া m is a function of x and y and n is a function of x and y সো তোমালোকে ইয়াৰ পৰা এটা আইডিয়া লগাব পাৰিবা যে dx ৰ যেটো কোএফিচিয়েন্ট হ'ব xy বোৰ মিক্সড আপ হৈ আছে again dy ৰ যেটো কোএফিচিয়েন্ট থাকিব তাতো xy বোৰ মিক্সড আপ হৈ থাকিব পাৰে ঠিক আছে এটা সোয়া আমি এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোকে সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যনলৈ কেনেকৈ কনভাৰ্ট কৰিব পাৰিম তো সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন তোমালোকে হাই সেকেন্ডাৰীটো পঢ়িছিলা এই কনসেপ্টটো লাৰ্ন কৰিছিলা যে সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন কাক কোৱা হয় যেতিয়া x ৰ ভেৰিয়েবলবোৰ একগুড কৰি পেলাই আমি লিখিলো আৰু y ভেৰিয়েবলবোৰ একগুড কৰি লিখিলে আলটিমেটলি আমি ইন্টিগ্ৰেশ্যন কৰি পেলাই আমি সলভ কৰো তেনেকুৱা এটা ডিফাৰেন্সিয়েল ইকুৱেশ্যনক আমি কি কওঁ সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন কওঁ ঠিক আছে তো তেনেকৈ তোমালোকে সেই যেটো গ্ৰুপিং কৰা দ্যাট মিন্স x ৰ ভেৰিয়েবল কালেক্ট কৰি পেলাই আৰু y ভেৰিয়েবলবোৰ কালেক্ট কৰি পেলাই গ্ৰুপিং কৰা সেই গ্ৰুপিং কৰি পেলাই আলটিমেটলি x ৰ ভেৰিয়েবলবোৰ সেপাৰেট কৰি লিখি দিয়া এটা গুটত আৰু y ভেৰিয়েবল সেপাৰেট কৰি পেলাই এটা টাৰ্ম হিচাপে আমি তোমালোকে লিখি দিয়া ঠিক আছে এতিয়া চোৱা আলটিমেটলি তোমালোকে ইয়াৰ পৰা এই ইকুৱেশ্যনটোকে আমি সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন কেতিয়া ক'ব পাৰিম যেতিয়া আলটিমেটলি এই im টো কি হৈ যায় কমপ্লিটলি এ ফাংশন অফ x হৈ যাবগৈ dx লাইক এই n2 এটো ফাংশন অফ x and y হৈ আছে ঠিক আছে এটা আলটিমেটলি আমি যেতিয়া গ্ৰুপিং কৰাৰ পিছত দ্যাট মিন্স y ভেৰিয়েবল কালেক্ট কৰি পেলাই এটা গ্ৰুপত x ভেৰিয়েবলবোৰ কালেক্ট কৰি এটা গ্ৰুপত ৰাখি পেলাই যেতিয়া আমি ফাইনালি এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো এটা নিউ ফৰ্মত লিখিম দ্যাট মিন্স ট্ৰান্সফৰ্ম এটা ফৰ্মত লিখিম তেতিয়া হলে এই n টো কি হৈ যাব এজ এ ফাংশন অফ y আমি আলটিমেটলি পামগৈ তেতিয়া এই ইকুৱেশ্যনটোক আমি কি কম সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন সো এটোৱে কনসেপ্টটো আছিল সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন একদম সিম্পল ওয়েত যদি বুজিব লগা হয় এনেকৈ তোমালোকে বুজিব পাৰা সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ সম্পৰ্কে ঠিক আছে তোমালোকে এনেকৈ তোমালোকে বস্তুটোৰ কনসেপ্টটো লাৰ্ন কৰি ৰাখিবা তো মই এতিয়া এটা এক্সাম্পল দিম কি এক্সাম্পলটোৰ জৰিয়তে আৰু এবাৰ এই কথাখিনিকে মই বুজাই দিবলৈ যত্ন কৰিম যে সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন কি হয় সো এটা এক্সাম্পল লৈ লওঁ যাৰ জৰিয়তে তোমালোকে সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন এটা আইডিয়া পাই যাবা কমপ্লিট লাইক এটা তোমালোকে এক্সাম্পল লৈ লোৱা সো এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো মন কৰা তো m কি আছে ইয়াত x স্কয়াৰ y আৰু y হেৰি কি আছে n কি আছে x আছে and into dy equal to 0 আছে ঠিক আছে তো n টো হৈছে x আৰু m টো হৈছে x স্কয়াৰ y এটা ইয়াক আমি সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যনলৈ কেনেকৈ কনভাৰ্ট কৰিব পাৰো তোমালোকে মন কৰিবা সো ইয়াত সৰি ইয়াত x স্কয়াৰ নালাগে x দি দিয়া ঠিক আছে সো এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো যদি আমি xy ৰে ডিভাইড কৰি দিও সো এটা ইন্টিগ্ৰেটিং ফেক্টৰৰ কথা আহিব ইয়াতে তো মই কৈছিলো লাষ্ট ভিডিওটোত সেই ইন্টিগ্ৰেটিং ফেক্টৰটো মাল্টিপ্লাই কৰি দিয়াৰ লগে লগে আলটিমেটলি এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো কি হৈ যাব কমপ্লিটলি ট্ৰান্সফৰ্ম টু এ নিউ ডিফাৰেন্সিয়েল ইকুৱেশ্যন where dx coefficient will be m but it will be a function of x only and the coefficient of dy will be n but n will be the function of y only হ'ব ঠিক আছে তো ইয়াত ডিভাইড কৰিলে কি পাবা তোমালোকে this x and this x will be cancel out তো এই ক্ষেত্ৰত ইয়াত কি পাবা
সো ইয়াতে x স্কোয়াৰ ৰাখি দিলে মোস্ট প্ৰবেবলি প্ৰবলেম নহব ইয়াতে x স্কোয়াৰ ৰাখি দিলো ঠিক আছে ওকে তো x স্কোয়াৰ ৰাখি দিয়া একো প্ৰবলেম নাই তো এক্সাম্পলটো হ'ল এইটো লাইক মই আকৌ এবাৰ লিখি দিছো x স্কোয়াৰ y dx তো অকমান ইনষ্টেন্টলি বনাই দিছো তো অকমান ক'বাত সৰু সৰু মিস্টেক ৰখি যাব পাৰে তোমালোকে বস্তুবোৰ ভালকৈ লাৰ্ন কৰিব যদি মানে এক্সাম্পলটো হ'ল এইটো সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন ইয়াক আমি সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন মিন্স কি আমি আলটিমেটলি এই m ফাংচনটো যিটো আছে ইয়াত আছে x m ফাংচনটো কি হৈছে ইয়াত m টো হৈ আছে ৰাইট x স্কয়াৰ y আৰু n টো কি হৈছে x হৈ আছে এতিয়া আমি এই m আৰু n দুটাক আলটিমেটলি কি কৰিব লাগিব x আৰু m টোক এজ এ ফাংচন অফ only x আমি এক্সপ্ৰেছ কৰিব পাৰিব লাগিব আৰু n টোক এজ এ ফাংচন অফ only function of y হিচাপে আমি এক্সপ্ৰেছ কৰিব লাগিব এতিয়া চোৱা তাৰ কাৰণে এটা ইন্টিগ্ৰেটিং ফেক্টৰ কি হয় 1/xy আমি এক মাল্টিপ্লাই কৰি দিলো আলটিমেটলি কি পাম এটা চোৱাচোন x dx plus dy will cancel out and then কি হ'ব ইয়াতে তোমালোকে দেখিছা dy divided by y equal to 0 এতিয়া চোৱা ইয়াত m কি হৈ গ'ল ইয়াত নিউ m টো কি হৈ গ'ল ইয়াতে x হৈ গ'ল which is a function of x only and new n টো কি হৈ গ'ল 1/y which is a function of y only এতিয়া গম পাইছা এতিয়া আমি এই যেটো নতুন আমি ইকুয়েশনটো পালো হেতু কি হৈ গ'ল ইন্টিগ্ৰেবল হৈ গ'ল দ্যাট মিন্স m টো কি হলে কনভার্ট হৈ গ'ল এজ এ ফাংশন অফ x হলে কনভার্ট হৈ গ'ল n টো এজ এ ফাংশন অফ y only লে কনভার্ট হৈ গ'ল দেন আমি কি কৰিব পাৰো এই যে সো x ভেৰিয়েবল টো থকা এটা গুড পালো কি হয় এটো x dx আৰু y ভেৰিয়েবল থকা এটা গুড কি হয় dy by y এতিয়া এটো আমি ইন্টিগ্ৰেবল হয় ইজিলি ইন্টিগ্ৰেট কৰি দিব পাৰো ঠিক আছে so this is the basic concept of separable differential equation এটো হাই সেকেন্ডাৰীটো পঢ়িছা তোমালোকে ঠিক আছে বাট ইয়াতে অকমান এক্সটেন্ড কৰি কিছুমান বস্তু দিয়া আছে হেবোৰ তোমালোকে ইয়াত পঢ়িব লাগিব এতিয়া আজি এটা থিওৰাম পঢ়িম সেই থিওৰামটো হৈছে separable differential equation ৰ ওপৰত আৰু থিওৰামটো তোমালোকে মন কৰিবা যে থিওৰামটো স্টেটমেন্টটো কি হয় দেন আমি we are going to prove this statement ঠিক আছে সো থিওৰামটো তোমালোকে মন কৰা সো থিওৰামটো কি দিয়া আছে if mxy dx plus nxy dy equal to 0 it equation number 1 bili di loba is homogeneous equation but yet theorem to equation number 1 nai thik ase etu tumaloke dibo na lage karon ba moi yat theorem to jetia moi prove korim tetia hole ei equation to dorkar hobo etu kane moi equation number 1 bili di loisu thik ase is homogeneous equation then the change of variable y equal to vx transform 1 that means this equation ঠিক আছে into a separable equation in the variables v and x so এই থিওৰামটো স্টেটমেন্টটো কি ক'ব বিচাৰিছে তোমালোকে ফাৰ্স্ট লাৰ্ন কৰিবা ঠিক আছে থিওৰামটো কি কৈছে যে if this equation that is m dx and dy equal to 0 is homogeneous equation then the change of variable y equal to vx transform equation 1 into a separable equation in the variable v and x that means amak a equation to dia ase jodi a equation to ki ko ase jodi homogeneous equation hoy আর homogeneous differential equation কা কোৱা হয় তোমালোকে অলৰেডি জানা এবোৰ মই এক্সপ্লেইন কৰিছো স্টিল মই ইয়াত কৈ দিম বাৰু during the proof তো এটো যদি homogeneous differential equation হয় that means এটো যদি this equation যদি এটা homogeneous differential equation হয় তেতিয়া হলে যদি আমি চেঞ্জ অফ ভেৰিয়েবল লৈ লওঁ দ্যাট মিন্স আমি ভেৰিয়েবলটো যদি চেঞ্জ কৰো কেনেকে এই ফাংশনটো ইয়াত কি আছে অকল ভেৰিয়েবল কি আছে y আৰু x আছে তো x আৰু y পৰিৱৰ্তে অকল যদি আমি এই ইকুৱেশনটো v আৰু x ভেৰিয়েবলটো ট্ৰান্সফৰ্ম কৰো বাই দিস ইকুৱেশন y equal to vx থ্ৰু দিস ইকুৱেশন আমি এই ইকুৱেশনটো ট্ৰান্সফৰ্ম টু এ সেপাৰেবল ইকুৱেশন ইন ভেৰিয়েবল v and x যদি আমি কৰো ঠিক আছে that means এই কথাটো বুজাব বিচাৰিছে যে আকৌ মই কৰিছো কথাটো যে এই ইকুৱেশনটোক যদি আমি এই হোমোজেনিয়াস ইকুৱেশনটোক যদি আমি চেঞ্জ অফ ভেৰিয়েবল কৰি দিও that means চেঞ্জ অফ ভেৰিয়েবল কৰি দিও means কি কৰিব বিচাৰা গৈছে যে এই ইকুৱেশনটোত ভেৰিয়েবল x আৰু y আছে ঠিক আছে
এই ইকুৱেশ্যনটো তোমালোকে ক্লিয়াৰলি দেখা পাইছা ইউ কেন ফিল অলছ' যে ইয়াত since m and n are function of x and y গতিকে ইয়াত ভেৰিয়েবল কি প্ৰেজেণ্ট আছে অনলি x আৰু y প্ৰেজেণ্ট আছে যদি কোৱা হৈছে যে এই ইকুৱেশ্যনটোত যদি আমি চেঞ্জ অফ ভেৰিয়েবল লৈ লওঁ ডেট মিনছ চেঞ্জ অফ ভেৰিয়েবল কৰি দিওঁ ডেট মিনছ ইয়াত x আৰু y আছে ইকুৱেশ্যনটো ঠিক আছে x আৰু y ভেৰিয়েবল দুটাত আছে ইকুৱেশ্যনটো আমি এই ইকুৱেশ্যনটোক যদি চেঞ্জ অফ ভেৰিয়েবল কিহলৈ কৰি দিওঁ অনলি ভি এন এক্সলৈ কৰি দিওঁ তেতিয়াহ'লে এই যিটো ইকুৱেশ্যন হৈ যাব এই ইকুৱেশ্যনটো দিয়া আছে 1 নম্বৰ ইকুৱেশ্যনটো কিহলৈ পৰিৱৰ্তন হ'ব বুলি দিয়া আছে সেপাৰেবল ডিফাৰেনশিয়েল ইকুৱেশ্যনলৈ পৰিৱৰ্তন হৈ যাব আৰু সেপাৰেবল ডিফাৰেনশিয়েল ইকুৱেশ্যনলৈ যেতিয়া পৰিৱৰ্তন হৈ যাব ইজিলি ইন্টিগ্ৰেবল হৈ যায় অলপ আগতে দেখাইছোঁ তো এটা এক্সাম্পলো দি পেলাই কৰাই দিম ফাৰ্ষ্ট লেট মি প্ৰুভ দিছ ষ্টেটমেণ্ট ঠিক আছে তো এইটো ষ্টেটমেণ্টটো লিখি ল'বা ধুনীয়াকৈ সহজভাৱে বুজাই দিম বস্তুটো বুজিবলৈ যত্ন কৰিবা চ' থিওৰামটো আহিব পাৰে চ' প্ৰুফ since দিয়া আছে চোৱা m x y dx plus n x y dy equal to 0 so take this as equation number 1 is homogeneous it may be written in the form dy by dx equal to gy by x so মই আগতেও কৈছোঁ যে এটা হোমোজেনিয়াছ ইকুৱেশ্যন ডিফাৰেনশিয়েল ইকুৱেশ্যন কাক কোৱা হয় তো এটা ডিফাৰেনশিয়েল ইকুৱেশ্যনক যদি আমি চোৱা এনেকুৱা টাইপত লিখিব পাৰোঁ লাইক f of x y dy by dx কি আছিলে dy by dx equal to f of x y যদি হয় ইয়াতে চোৱা x আৰু y যদি আমি x আৰু y যদি আমি x ক ৰিপ্লেস কৰোঁ বাই lambda x and y ক ৰিপ্লেস কৰোঁ বাই lambda y তেতিয়াহ'লে যদি f of x lambda x and f of lambda y যদি লাইক এনেকুৱা হৈ যায় lambda to the power n f of x y হয় তাক আমি কি কৈছিলোঁ হোমোজেনিয়াছ ডিফাৰেনশিয়েল ইকুৱেশ্যন বুলি কৈছিলোঁ আৰু তাৰ উপৰিও হোমোজেনিয়াছ ডিফাৰেনশিয়েল ইকুৱেশ্যন এটা ইকুৱেশ্যনক হোমোজেনিয়াছ ডিফাৰেনশিয়েল হ'বলৈ কাৰণে কি কণ্ডিশ্যন ছেটিছফাই কৰিব লাগে ডেট মিনছ এই dy by dx equal to as a function of g of y by x যদি আমি এক্সপ্ৰেছ কৰিব পাৰোঁ তেতিয়াহ'লে আমি এটা ডিফাৰেনশিয়েল ইকুৱেশ্যনক কি ক'ম হোমোজেনিয়াছ ডিফাৰেনশিয়েল ইকুৱেশ্যন বুলি ক'ম এটা মই এক্সাম্পল এটা দি বুজাই দিব বিচাৰিছোঁ কথাটো ফৰ এক্সাম্পল এটা মই ইকুৱেশ্যন ডিফাৰেনশিয়েল ইকুৱেশ্যন কনচিডাৰ কৰিলোঁ লাইক তোমালোকে এইটো ডিফাৰেনশিয়েল ইকুৱেশ্যন মন কৰা ঠিক আছে তো এক্স স্কোৱাৰ ফৰ এক্সাম্পল x স্কোৱাৰ এই ডিফাৰেনশিয়েল ইকুৱেশ্যন মই প্ৰুফ এই প্ৰব্লেমটো মই কৰিমগৈ অলপ পিছত ফাৰ্ষ্ট মই হোমোজেনিয়াছ কেনেকৈ হয় ডেট মিনছ মই এই কণ্ডিশ্যনটো বুজাবৰ কাৰণে যে এটা ডিফাৰেনশিয়েল ইকুৱেশ্যন হোমোজেনিয়াছ বুলি কেতিয়া ক'ম যেতিয়া dy by dx আমি যদি এনেকৈ এক্সপ্ৰেছ কৰিব পাৰোঁ লাইক dy by dx equal to y by x যদি আমি এক্সপ্ৰেছ কৰিব পাৰোঁ তেনেহ'লে তাক আমি ডিফাৰেনশিয়েল ইকুৱেশ্যনটো কি ক'ম ডিফাৰেনশিয়েল ইকুৱেশ্যন ইজ ছেড টু বি হোমোজেনিয়াছ ঠিক আছে চ' এই কথাটো বুজাবৰ কাৰণে মই এক্সাম্পলটো লৈছোঁ x স্কোৱাৰ মাইনাছ 3y স্কোৱাৰ dx plus 2xy dy so এই ডিফাৰেনশিয়েল ইকুৱেশ্যনটো তোমালোকে মন কৰা ঠিক আছে এই ডিফাৰেনশিয়েল ইকুৱেশ্যনটোৰ পৰা তোমালোকে কি পাবা dy by dx কি পাবা তোমালোকে চোৱা যদি ক্যালকুলেট কৰা ভেৰিফাই কৰি চোৱা গম পাবা যে 3y স্কোৱাৰ মাইনাছ x স্কোৱাৰ ডিভাইডেড বাই আমি কি পাম ইয়াতে 2xy পাম এতিয়া চোৱা ইয়াকে আমি কেনেকৈ লিখিব পাৰোঁ লাইক আমি এনেকৈ লিখিব পাৰিব লাগিব তেতিয়া আমি ক'ব পাৰিম যে dy by dx ইকুৱেল টু কি হ'ব লাগিব এজ এ ফাংচন অফ g এক্সপ্ৰেছ কৰিব লাগিব লাইক কেনেকৈ g অফ y by x এতিয়া চোৱা ইয়াতে যদি মই x স্কোৱাৰটো কমন লওঁ তো x স্কোৱাৰটা যদি কমন লওঁ কি হ'ব এই x স্কোৱাৰটা কমন লোৱা মানে তো x স্কোৱাৰটো চোৱাচোন ভালকৈ মই ক'ব বিচাৰিছোঁ কি ডেট মিনছ x স্কোৱাৰটো কমন লোৱা মিনছ কি যে মই এই নিউমাৰেটৰ আৰু ডিনমিনেটৰ আমি x স্কোৱাৰে যদি ডিভাইড কৰি দিওঁ দুইটা ছাইডত নিউমাৰেটৰ আৰু ডিনমিনেটৰ তো ইয়াত আৰু ইয়াত যদি দুইটা জেগাত মই x স্কোৱাৰ ডিভাইড কৰিব দিওঁ কি পাম 3y স্কোৱাৰ ডিভাইডেড বাই x স্কোৱাৰ মাইনাছ 1 ডিভাইডেড বাই কি পাম 2 ইনটু y বাই x পাম এতিয়া চোৱা তোমালোকে ক্লিয়াৰলি দেখিব পাৰিছা এই বস্তুটো এই টাৰ্মটো এই কমপ্লিট টাৰ্মটো এজ এ ফাংচন অফ g অফ y বাই x আহি গ'ল ঠিক আছে চ' এনেকৈ যদি আমি এক্সপ্ৰেছ কৰিব পাৰোঁ তেতিয়াহ'লে আমি এই ইকুৱেশ্যনটো কি ক'ম হোমোজেনিয়াছ ডিফাৰেনশিয়েল ইকুৱেশ্যন বুলি ক'ম ঠিক আছে চ' এই দুটা কণ্ডিশ্যন ফুলফিল যদি হয় যিকোনো এটা যদি ফুলফিল হয় দুটা কণ্ডিশ্যনৰ ভিতৰত তেতিয়াহ'লে আমি কি ক'ম যে দ্য ইকুৱেশ্যন ইজ হোমোজেনিয়াছ তো এইখিনি কথা তোমালোকে এইচএছতো পঢ়ি আহিছা
ইয়াতো মই বুজাই দিছোঁ ধুনীয়াকৈ তোমালোকে বস্তুবোৰ সহজভাৱে লাৰ্ণ কৰিবলৈ যত্ন কৰিবা এতিয়া চোৱা কি লিখা আছে যে mxy dx plus nxy dy equal to 0 is said to be homogeneous if it may be written in the form dy by dx equal to g of y by x. That means a differential equation, a type of differential equation like mxy dx plus nxy dy equal to 0 এই ইকুৱেশ্যনটোক আমি homogeneous বুলি কেতিয়া ক'ম যদি এই differential equationটোক আমি a টাইপত লিখিব পাৰোঁ like এনেকুৱা dy by dx equal to g of y by x. That means dy by dx লিখি পেলাই ৰাইট হেণ্ড সাইডৰ যি টাৰ্মবোৰ যদি আমি ইন টাৰ্মছ অফ এজ এ ফাংচন অফ y by x আমি এক্সপ্ৰেছ কৰিব পাৰোঁ তেনেহ'লে এই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটোক এনেকুৱা টাইপৰ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনবোৰক আমি কি ক'ম homogeneous differential equation বুলি ক'ম সো সহজভাৱে এনেকৈ আমি বুজিব পাৰোঁ ঠিক আছে এতিয়া চোৱা এতিয়া আমি ষ্টেটমেণ্টটোৰ মতে কি আছিলে ষ্টেটমেণ্টত কি কোৱা আছিলে যে থিওৰামটো ষ্টেটমেণ্টত কোৱা আছিলে যে এই ইকুৱেশ্যনটোক এই homogeneous differential equationটো এই if this homogeneous differential equation কোৱা আছিলে কি আকৌ মই কৈ দিছোঁ ধুনীয়াকৈ বস্তুবোৰ ভালকৈ শুনিবা বুজিবলৈ যত্ন কৰিবা কোৱা আছে যে এই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটোত যিবোৰ x আৰু y আছে ডেট মিনছ ডিপেণ্ডেণ্ট ভেৰিয়েবল কি হয় ডিপেণ্ডেণ্ট আৰু ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল কি হয় এই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটোৰ ক্ষেত্ৰত ইয়াতে চোৱা y টো ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল সৰি ইয়াতে ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল দুইটাই ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল হিচাপে কাম কৰিব বাট লিনিয়াৰত আছিলে কি y টো ডিপেণ্ডেণ্ট আৰু x টো ইণ্ডিপেণ্ডেণ্ট সো ইয়াতে ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল কি হয় বোথ দ্য ভেলু অফ x এণ্ড y আৰ ইণ্ডিপেণ্ডেণ্ট ভেৰিয়েবল এতিয়া সো এই ভেৰিয়েবল কিটাৰ যদি আমি কি কৰোঁ এই ভেৰিয়েবল কিটাক আমি যদি এটা বেলেগ ভেৰিয়েবল এই ভেৰিয়েবল কিটাক যদি আমি বেলেগ ভেৰিয়েবললৈ আমি ট্ৰান্সফৰ্ম কৰোঁ উইথ এ পাৰ্টিকুলাৰ ইকুৱেশ্যন কি দিয়া আছিলে y ইকুৱেল টু vx তেতিয়া কি হ'ব বুলি কোৱা আছিলে যে এই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো এটা ট্ৰান্সফৰ্ম ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এটা ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনলৈ ট্ৰান্সফৰ্ম হৈ যাব আৰু সেই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটোত কি থাকিব অনলি ভেৰিয়েবল প্ৰেজেণ্ট কি থাকিব কি থাকিব ভেৰিয়েবল প্ৰেজেণ্ট কি থাকিব v আৰু x থাকিব তাত y নাথাকে ঠিক আছে আৰু সেই যিটো ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন হ'বগৈ যিটো ট্ৰান্সফৰ্ম ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন হ'বগৈ সেইটো কি হ'ব বুলি কোৱা আছিলে সেপাৰেবল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন হ'ব বুলি কোৱা আছিল সো সেইটো আমি এতিয়া চেক কৰিম যে ডেট মিনছ সেইটো বস্তুটো প্ৰুভ কৰিব গৈ আছোঁ গতিকে আমি ইয়াতে কি কৰিম dy by dx এই ইকুৱেশ্যনটোকে আমি কি কৰোঁ এই ইকুৱেশ্যনটোক হোমোজেনিয়াছ হ'বলৈ হ'লে আমি কেনেকৈ লিখি লওঁ dy by dx ইকুৱেল টু যে দিছ ইকুৱেশ্যন ইজ ছেড টু বি হোমোজেনিয়াছ এই ইকুৱেশ্যনটো আমি কি কওঁ যে হোমোজেনিয়াছ যদি হ'বলৈ হয় তেতিয়াহ'লে ইয়াক আমি কেনেকৈ লিখিব পাৰিব dy by dx ইকুৱেল টু এজ এ ফাংচন অফ gy by g of y by x আমি লিখিব পাৰিব লাগিব ডেট মিনছ dy by dx কেন বি এক্সপ্ৰেছড এজ এ ফাংচন অফ g of y by x বুলি যদি আমি দেখাব পাৰোঁ তেতিয়া ক'ব পাৰোঁ যে এই ইকুৱেশ্যনটোক আমি হোমোজেনিয়াছ বুলি ক'ম ঠিক আছে সো আমি কনসিডাৰে কৰি লৈছোঁ যে এই ইকুৱেশ্যনটো হোমোজেনিয়াছ বুলি ঠিক আছে ষ্টেটমেণ্টটো আছিলে যে if this is homogeneous if this equation is homogeneous গতিকে যেহেতু এইটো হোমোজেনিয়াছ হয় গতিকে ইয়াক আমি এনেকৈ এক্সপ্ৰেছ কৰিব পাৰোঁ dy by dx equal to g of y by x ৰাইট এতিয়া চোৱা ইয়াত কি কৰিব কৈছে যে ষ্টেটমেণ্টটোৰ মতে যে আমি যদি y equal to vx ট্ৰান্সফৰ্মেশ্যনটো লওঁ তেতিয়াহ'লে এই যিটো ইকুৱেশ্যন হয় 1 টো ক'লে চেঞ্জ হৈ যাব বুলি কৈছে যে সেপাৰেবল ডিফাৰেঞ্চিয়েবল ইকুৱেশ্যনলৈ ট্ৰান্সফৰ্ম হৈ যাব বুলি কৈছে গতিকে সেইটো আমি দেখাব গৈ আছোঁ সো তাৰ কাৰণে আমি কি ল'ম ট্ৰান্সফৰ্মেশ্যন ল'ম we are going to take the transformation কি ল'ম এতিয়া let আমি কনসিডাৰ কৰিম y equal to vx এই ট্ৰান্সফৰ্মেশ্যনটো কনসিডাৰ কৰিম এতিয়া সো এই ইকুৱেশ্যনটো যদি দুইফালে আমি ডিফাৰেন্সিয়েট কৰি দিওঁ উইথ ৰেসপেক্ট টু x কি পাম dy by dx equal to কি পাম v প্লাস কি হ'ব v প্ৰথমতে এই চেইন ৰুলত আহিব তো চেইন ৰুলত আহি গ'লে কি হ'ব এই দুইটা ভেৰিয়েবল হয় তো v আৰু x দুইটাই ভেৰিয়েবল গতিকে আমি ডিফাৰেন্সিয়েট কৰিব লাগিব যে উইথ ৰেসপেক্ট টু x যদি কৰোঁ প্ৰথমতে v ৰাখি দিলোঁ তো x ক ডিফাৰেন্সিয়েট কৰিলোঁ 1 হ'ল দেন x ক ৰাখি v ক ডিফাৰেন্সিয়েট কৰিম কি হ'ব dv by dx ঠিক আছে নাও তোমালোকে লিখিবা নাও পুটিং দিছ ভেলু সো এইটো ইকুৱেশ্যন নম্বৰ 2 দি দিয়া নাও পুটিং দ্য ভেলু of dy by dx in equation 2 we get so আমি এই dy by dx এর যেটো ভ্যালু হয় v plus x dv by dx আমি কোড পুট কৰিম ইকুৱেশ্যন নম্বৰ 2 পুট কৰিম আৰু 2 পুট কৰি আমি কি পাম চাম ঠিক আছে বস্তুবোৰ লাৰ্ণ কৰিব যত্ন কৰিবা সহজভাৱে মই যেনেকৈ বুজাই দিছোঁ ধুনীয়াকৈ লাৰ্ণ কৰিবা ঠিক আছে সো এই ইকুৱেশ্যনটো আমি এটা পুট কৰিব গৈছো dy by dx ৰ ঠাইত কি পাতিম এতিয়া v plus x dv by dx পাতিম ৰাইট আৰু gy by x ৰ ঠাইত কি পাতিম y by x কি আমি
চোৱা y ইকুৱেল টু যদি vx হয় ইয়াৰ পৰা কি ইমপ্লাই কৰিব y বাই x ইকুৱেল টু কি হ'ব v হ'ব সো ক্লিয়াৰলি দেখা পাইছো সো y বাই x ৰ ঠাইত আমি v পুট কৰিম এতিয়া আমি কি কৰিম চোৱা অলপ ইয়াতে সিম্পলিফিকেশনছ আছে তাৰ পিছত আমি চাম যে সিম্পলিফাই এইখিনি সিম্পলিফিকেশন হোৱাৰ পাছত আমি চাম যে সেইটো সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যনলৈ ট্ৰান্সফৰ্ম হৈছে নে নাই on taking this transformation that is y equal to vx ঠিক আছে তো এতিয়া চোৱা x dv by dx এটা v টো মই হিফালে লৈ যাও ৰাইট হ্যান্ড সাইডলৈ লৈ যাও gv minus b হ'ব এতিয়া চোৱা এইখিনি মই মুছি দিছো সো কি হ'ব সো gv is a টার্মটো আমি রাইট হ্যান্ড সাইডৰ লেফট হ্যান্ড সাইডলৈ লৈ আহিম সো gv minus v সো কোড আহি যাব সো এফালে প্ৰন হৈ আছে এফালে আনিলে ডিভাইড হৈ যাব dv বাই কি হ'ব gv minus v এন্ড রাইট হ্যান্ড সাইডত যদি dx আৰু x ক লৈ যাম কি পাম আমি dx বাই x পাম এতিয়া চোৱা মাইনাস যদি পূৰণ কৰি দিও দুইফালে কি হ'ব আলটিমেটলি সো dv বাই v minus gv plus dx বাই x সো ইফালে মাইনাস হৈ যাব মাইনাস তো ইফালে আহিলে বাওঁফালে আহিলে প্লাস হৈ যাব ইকুৱেল টু 0 এতিয়া চোৱা এই যেটো ইকুৱেশ্যন পালো এইটো ইকুৱেশ্যন নম্বৰ 4 দিলো এতিয়া চোৱা তোমালোকে কি পালা এইটো এটা কি হয় সেপাৰেবল ডিফাৰেন্সিয়েবল ইকুৱেশ্যন হয় সো নাও the 4 equation number 4 is separable ঠিক আছে তো एक्चुअली ইকুৱেশ্যন নম্বৰ 4 means নহয় এটো সেপাৰেবল ডিফাৰেন্সিয়েবল ইকুৱেশ্যনৰ পৰিৱৰ্তন হৈ গল গটিকে নামটো এটো পৰা আমি এখিনি পালো গটিকে আমি ইকুৱেশ্যন নম্বৰ 4 টোকে দিলো নাও 4 ইকুৱেশ্যন নম্বৰ 4 is a separable differential equation বুলি বলে নাম দিলো ঠিক আছে তো obviously সব সেপাৰেবল মানে এই ইকুৱেশ্যনটোৱে কি হয় ইকুৱেশ্যন নম্বৰ সো ইয়াত দিয়া নামটো এখিনি দিলে বেছি বেটাৰ হ'ব ইয়াত দিয়া now equation number 4 is a separable differentiable equation কাৰণ কেনেকৈ separable differential equation হয় কোটিকে সিম্পলিফিকেশন খিনি কৰাৰ পিছত তোমালোকে দেখিছা যে v ভেৰিয়েবলটো প্ৰেজেন্ট থকা গুটেবোৰ টাৰ্ম এটা গুটত আছে ইন দিস গ্ৰুপ আছে গুটে আৰু x ভেৰিয়েবলবোৰ একেলগে থকা গুটটো কি হয় এটো হয় তো আমি দুটা গুট পাই গলো সেই গুট দুটা যত v টো সেপাৰেটলি আছে আৰু x ভেৰিয়েবলটো সেপাৰেটলি আছে গটিকে এই ইকুৱেশ্যনটো ইকুৱেশ্যন নম্বৰ 4 টোক আমি কি ক'ব পাৰো ইজ এ সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন সো ইয়াৰ পৰা আমি কি বুজিব পাৰো যে অন টেকিং দ্য ট্ৰান্সফৰমেশন y ইকুৱেল টু vx এই যেটো ইকুৱেশ্যন আছে ইকুৱেশ্যন নম্বৰ 1 mxy dx plus nxy dy equal to 0 এই ইকুৱেশ্যনটো কোলে ট্ৰান্সফৰ্ম হৈ গল এ সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যনলৈ ট্ৰান্সফৰ্ম হৈ গল আৰু সেই সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো কি হয় v plus x dv by dx equal to gv আৰু সেইটো কিয় কাৰণে পসিবল হৈছে বিকজ দিস ইকুৱেশ্যন আমাক কনসিডাৰেশনটো কি দি আছিল দ্যাট মিন্স স্টেটমেন্টটো কি দি আছে if mxy dx plus nxy dy equal to 0 is a homogeneous differential equation তো homogeneous হোৱাৰ কাৰণে এই কথাটো পসিবল হৈছে ঠিক আছে সো এইখিনি কথা বুজিবলৈ যত্ন কৰিবা তো নাও ইকুৱেশ্যন 4 is a separable differential equation তো মানে ক্লিয়াৰলি দেখা পাইছা কিয় কাৰণে আমি v ভেৰিয়েবল বিলাক এটা গুটত ৰাখিব পাৰিছো x ভেৰিয়েবল বিলাক এটা গুটত ৰাখিব পাৰিছো সো ঠিক আছে এতিয়া চোৱা সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যনলৈ যদি পৰিৱৰ্তন হৈ যায় এটা ডিফাৰেন্সিয়েল ইকুৱেশ্যন তেতিয়া আমি কি কৰো ইজিলি ইন্টিগ্ৰেবল হৈ যায় কাৰণ x ভেৰিয়েবলবোৰ এটা গুটত থাকে y ভেৰিয়েবল এটা গুটত থাকে ইয়াতে x আৰু y নাই x আৰু v আছে সো এই ইয়াত দেখিছা তোমালোকে x ভেৰিয়েবলবোৰ এটা গুটত আছে সো এই গুটটোত আছে v ভেৰিয়েবলবোৰ এইটো গুটত আছে গটিকে ইজিলি ইন্টিগ্ৰেবল হৈ যাব সো সেই বস্তুটো এতিয়া ইন্টিগ্ৰেট কৰি দিলে আমাৰ প্ৰুফটো ডান হৈ যাব ঠিক আছে সো এইখিনি বস্তুটো মই বুজিব লগা এইখিনি সহজভাৱে বুজাই দিছো বুজিবলৈ যত্ন কৰিবা thus to solve equation solve the equation কোনটো equation dv by v minus gv plus dx by x equal to 0 equal to 0 thus to solve this equation we integrate both side of this equation
both side of this equation, and then we get keep on my integration dv by v minus gv plus integration dx divided by x, then integration 0. ঠিক আছে, তো এই ইকুৱেশ্যনটো আমি যিটো ইকুৱেশ্যন সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন পাইছোঁ, ইয়াক সলভ কৰিবৰ কাৰণে কি কৰিম, আমি জাষ্ট লাষ্টলি কি কৰিম, ইণ্টিগ্ৰেট কৰি দিম। তো ইণ্টিগ্ৰেট কৰি দি পেলাই আমি ইয়াৰ সলিউশ্যনটো আমি ফাইণ্ড আউট কৰিম। এতিয়া চোৱা, ইয়াতে এটা আৰ্বিট্ৰেৰী ফাংচন আছে, দেখিছানে, জি ভি হয়। তো জি ভিটো যিকোনো হ'ব পাৰে, ঠিক আছে। চ' এইটো আৰ্বিট্ৰেৰী হয়, গতিকে এই যদি ইণ্টিগ্ৰেশ্যনটো এই জি ভিটো যদি আমি জানিলোহেঁতেন, তেতিয়াহ'লে ইজিলি আমি ইণ্টিগ্ৰেশ্যন কৰিব পাৰিলোহেঁতেন, ৰাইট। তো ইয়াতে আল্টিমেটলি যদি জি ভিটোৰ ভেলুটো কিবা এটা পাৰ্টিকুলাৰ ভেলু হয়, তেতিয়াহ'লে ভি মাইনাছ ছামথিং থাকিব, আৰু তেতিয়া আমি ইণ্টিগ্ৰেশ্যনটো আমি কৰিলোহেঁতেন, আৰু আল্টিমেটলি ইণ্টিগ্ৰেশ্যনটোৰ যিটো আউটপুট পালোহেঁতেন, ডেট মিনছ ইণ্টিগ্ৰেশ্যনটোৰ যিটো ভেলু পালোহেঁতেন ইন টাৰ্মছ অফ ভিতে আহিলেহেঁতেন, ৰাইট। এই কথাটো তোমালোকে চিয়'ৰলি ইয়াৰ পৰা আইডিয়া লগাব পাৰিছা, ঠিক আছে। ডেট মিনছ এই ইণ্টিগ্ৰেশ্যনটোৰ ভেলুটো আল্টিমেটলি কি হ'ব, ইজ এ ফাংচন অফ ভি হ'ব। গতিকে আমি ইয়াৰ নাম এটা দি লওঁ, আৰু এইটো কিহৰ কাৰণে এইটো মই কৈছোঁ যে কাৰণ এইটো ইয়াত এটা আৰ্বিট্ৰেৰী ফাংচন জি প্ৰেজেণ্ট আছে, ঠিক আছে। চ' ইয়াৰ ভেলুটো এজ এ ফাংচন অফ আমি ভিয়ে পামগৈ, গতিকে ইয়াৰ নামটো দি লৈছোঁ, এই ইণ্টিগ্ৰেশ্যনটোৰ ভেলুটো নাম এটা দি লৈছোঁ, হুইচ ইজ এফ অফ ভি, ডেট ইজ ইট ইজ এ ফাংচন অফ ভি প্লাছ। এতিয়া চোৱা, ইয়াতে তোমালোকে চোৱা, ইণ্টিগ্ৰেশ্যন অফ ডি এক্স ডিভাইডেড বাই এক্স কি হ'ব, লগ অফ এক্স ln অফ এক্স বুলি দিছোঁ, ঠিক আছে, ৰাইট। আৰু এইফালে চোৱা, ইণ্টিগ্ৰেশ্যন অফ জিৰ' মিনছ কি হয়, চি হ'ব, কনষ্টেণ্ট হ'ব। এতিয়া চোৱা, লাষ্টলি আমি কি কৰিব লাগিব, এই ভিটো কি হয়, এতিয়া ভিটো ভেলুটো কি হয় আমি জানোৱেই, কাৰণ ৱাই ইকুৱেল টু আমি ভি এক্স ট্ৰান্সফৰ্মেশ্যনটো লৈছিলোঁ, ৰাইট। ৱাই ইকুৱেল টু ভি এক্স ট্ৰান্সফৰ্মেশ্যনটো লৈছিলোঁ। চ' এই ভি ভেলুটো কি হ'ব, দ্য ভেলু অফ ভি উইল বি ৱাই বাই এক্স। চ' এই ভেলুটো পাতি দিলেই হৈ গ'ল, ডেট মিনছ এফ অফ ৱাই বাই এক্স প্লাছ ln এক্স প্লাছ চি ইকুৱেল টু চি, ঠিক আছে। চ' ইন দিছ ৱে ইউ কেন আণ্ডাৰষ্টেণ্ড দিছ থিয়ৰম। তো তোমালোকে এই থিয়ৰমটো ধৰিব পাৰিছা, আই হোপ। চ' দিয়া আছিলে কি, যদি এটা ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন এম ডি এক্স প্লাছ এন ডি ৱাই ইকুৱেল টু 0 এটা হোমোজেনিয়াছ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন হয়, আৰু তাৰ কাৰণে যদি এটা ট্ৰান্সফৰ্মেশ্যন ৱাই ইকুৱেল টু ভি এক্স আমি লওঁ, তেনেহ'লে সেই ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনটো কি হৈ যাব, সেপাৰেবল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনলৈ ট্ৰান্সফৰ্ম হৈ যাব। চ' আমি ক্লিয়াৰলি আইডিয়া কৰিব পাৰিছোঁ, কাৰণ এম ডি এক্স প্লাছ ভি ডি ৱাই এম ডি এক্স প্লাছ এন ডি ৱাই ইকুৱেল টু যিহেতু এটা হোমোজেনিয়াছ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন হয়, ত' একৰ্ডিং টু দ্য কনচেপ্ট অফ হোমোজেনিয়াছ ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন কি ক'ব পাৰোঁ যে dy by dx can be expressed as a function of কি হয়, as a function of আমি কি এক্সপ্ৰেছ কৰিব পাৰিছোঁ, dy by dx is a function of আমি g of y by x আমি এক্সপ্ৰেছ কৰিব পাৰিছোঁ, since কিয় কাৰণে, since m x y dx plus n x y dy equal to 0 is homogeneous ডিফাৰেঞ্চিয়েল ইকুৱেশ্যন হোৱাৰ কাৰণে আমি ইয়াক কেনেকৈ এক্সপ্ৰেছ কৰিব পাৰিছোঁ, dy by dx equal to g of y by x হিচাপে এক্সপ্ৰেছ কৰিব পাৰিছোঁ, ঠিক আছে। আৰু ইয়াৰ পাছত আমি কি কৰিলোঁ, মই আকৌ এবাৰ ৰিকল কৰিছোঁ যিটো থিয়ৰম আছিলে, যাতে আৰু বুজাত সুবিধা হয় বেছি। চ' dy by dx equal to g of y by x হিচাপে আমি ল'ব পাৰিছোঁ, কনচিডাৰ কৰিব পাৰিছোঁ, চিন্স দিছ ইকুৱেশ্যন ইজ হোমোজেনিয়াছ, ঠিক আছে। তাৰপিছত কোৱা আছে কি যে y equal to vx যদি আমি ট্ৰান্সফৰ্মেশ্যনটো লওঁ, তেতিয়াহ'লে এই যিটো ইকুৱেশ্যন হয়, ডেট মিনছ এই ইকুৱেশ্যনটো মিনছ এই ইকুৱেশ্যনটো, তো এই ইকুৱেশ্যনটো কি হ'লে ট্ৰান্সফৰ্ম হৈ যাব, সেপাৰেবল ডিফাৰেঞ্চিয়েল ইকুৱেশ্যনলৈ ট্ৰান্সফৰ্ম হৈ যাব। তো কেনেকৈ হ'ব তোমালোকে ক্লিয়াৰলি দেখা পাইছা মই কৰোঁতে, যে y equal to vx কনচিডাৰ কৰি আমি কি কেলকুলেট কৰিছোঁ ইয়াৰ পৰা dy by dx, তো ইয়াৰ পৰা কি পাওঁ, v প্লাছ এক্স dv by dx। চ' এই মানটো dy by dxৰ মানটো আমি এই ইকুৱেশ্যনটো যদি পুট কৰি দিওঁ, আল্টিমেটলি আমি কি পাইছিলোঁগৈ, এই ইকুৱেশ্যনটো পুট কৰি দিয়াৰ লগে লগে মই আকৌ এবাৰ ৰিকল কৰিছোঁ কথাখিনি, কি পাইছিলোঁগৈ লাষ্টলি, আমি লাষ্টলি কি পাইছিলোঁগৈ, what we have যে ভি এক্স dv by dx equal to g of y by x means কি, since আমি y টো এজিউম কৰিছোঁ ভি এক্স, তো ভি ইকুৱেল টু কি হ'ব, y by x, তো y by x আমি ভি পুট কৰিলোঁ। এতিয়া চোৱা, দিছ ইকুৱেশ্যন
তোমালোকে মন কৰা এই ইকুৱেশ্যনটো যদি আমি অলপ সিম্পলিফাই কৰোঁ কি পাম আমি x dv/dx equal to gv minus v এটা ইয়াৰ পৰা আৰু অলপ সিম্পলিফাই কৰিলে আমি কি পাম dv/gv minus v equal to dx/x আৰু ইয়াৰ দুইফালে যদি মাইনাস এটি পূৰণ কৰি দিও কি পাম dv/v minus gv plus dx/x equal to 0 এটা তোমালোকে চোৱা এই ইকুৱেশ্যনটো কি হৈ গ'ল গৈ এই ইকুৱেশ্যনটো আমি সিম্পলিফাই কৰোঁতে এই ইকুৱেশ্যনটো পালো আলটিমেটলি য'ত সব ভেৰিয়েবল বিলাক সব সেপাৰেট হৈ আছে ঠিক আছে গতিকে এই ইকুৱেশ্যনটো আমি কি ক'ব পাৰো সেপাৰেবল ইকুৱেশ্যন ডিফাৰেন্সিয়েল ইকুৱেশ্যন বুলি পেলাই আমি ক'ব পাৰো কনক্লুড কৰিব পাৰো ঠিক আছে আৰু ইয়াক আইটো সলভেবল হয় কাৰণ ইয়াত ভি ভেৰিয়েবলবোৰ এক্সট্ৰাকে আছে এক্সৰ ভেৰিয়েবলবোৰ এক্সট্ৰাকে আছে কৰি ইন্টিগ্ৰেট কৰিলে আমি আলটিমেটলি ইয়াৰ সলিউশনটো আমি পাই যাব পাৰো সো ধুনিয়াকে এনেকে লাৰ্ন কৰিবা বস্তুটো সহজ হৈ পৰিব সহজভাৱে বুজিবলৈ যত্ন কৰিবা আৰু কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি মোক জনাবা ঠিক আছে সো ধুনিয়াকে এটো লিখি ৰাখিবা তোমালোকে লিখি ৰাখিলে তোমালোকৰ বাবে বেছি সুবিধা হ'ব ঠিক আছে আৰু বুজি নাপালে ভিডিওটো ৰিমাইন্ড কৰি এবাৰ বুজি নাপালে দুবাৰ নহলে তিনিবাৰ চাবলৈ যত্ন কৰিবা আই হোপ ক্লিয়াৰ হৈ যাব এইবোৰ ইমান ডিফিকাল্ট নহয় আই থিংক ঠিক আছে সো কাৰবাৰ বুজি পাওঁতে অলপ সময় লাগে কাৰবাৰ সোনকালে বুজি পাই যাবা আৰু যদি মই ইমান ধুনিয়াকে বুজাই দিয়াৰ পাছতো যদি কাৰবাৰ ডাউট থাকে নহলে তোমালোকে মোক খুদিবা মই ক্লিয়াৰ কৰি দিবলৈ যত্ন কৰিম ঠিক আছে সো এতিয়া আমি এটা প্ৰবলেম লওঁ এক্সাম্পল আৰু এইবোৰ তোমালোকে হাই সেকেন্ডাৰীটো কৰিছা সলভ দা ইকুৱেশ্যন সো এই ডিফাৰেন্সিয়েল ইকুৱেশ্যন এনেকে সলভ কৰাটো ঠিক আছে ইয়াত খালি mx সেই ইকুৱেশ্যনটোৰ ফৰ্মেটটো ইয়াত ইন্ট্ৰোডিউস কৰা হৈছে আৰু ইয়াত এইবোৰ কিছুমান এক্সট্ৰা থিওৰামছ আছে সেইবোৰ এক্সট্ৰাকে পঢ়িবা বাট এনেকুৱা টাইপৰ প্ৰবলেম এতিয়া মই যেটো কৰিব গৈ আছো এই যেটো কনসেপ্ট থিওৰামটোৰ কনসেপ্টৰ লগত ৰিলেটেড যেটো প্ৰবলেম এতিয়া মই কৰিব গৈছো এই টাইপৰ প্ৰবলেম তোমালোকে হাই সেকেন্ডাৰীটো সলভ কৰিছা সো আই হোপ তোমালোকৰ প্ৰবলেম নহয় সলভ কৰোঁতে যোনে যোনে ভালকে পঢ়ি আহিছে লাৰ্ন কৰি আছে দে উইল ডেফিনেটলি ক্যান ডু দিস প্ৰবলেম এটা এই ডিফাৰেন্সিয়েল ইকুৱেশ্যন মই অলপ আগতে এক্সাম্পল হিচাপে লৈছিলো ঠিক আছে এই প্ৰবলেমটো আমি সলভ কৰিম লুক এট দ্য সলিউশন তো ইয়াৰ পৰা তোমালোকে dy/dx টো ফাইন্ড আউট কৰি লবা ইজি হয় 3y² - x² ডিভাইডেড বাই 2xy ঠিক আছে এটা চোৱা এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো তোমালোকে মন কৰা থিওৰামটোৰ ওপৰত বেস কৰি পেলাই মই এটা সলভ কৰিব গৈ আছো ঠিক আছে তো এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো ওপৰৰ তলে দ্যাট মিন্স ওপৰৰ তলে মিন্স আই মিন টু সে হৰ আৰু লবত তো নিউমাৰেটৰ আৰু ডিনোমিনেটৰ যদি তোমালোকে x² ডিভাইড কৰি দিয়া কি পাবা 3y² divided by x² minus 1 divided by 2y by x so এতিয়া তোমালোকে চোৱা 3y by x whole square minus 1 divided by 2 into y by x so এই যেটো dy by dx or যেটো right hand equal to যেটো টার্ম আমি পালো dy by dx equal to যেটো টার্ম পালো সেই টার্মটো as a function of y by x আছে so clearly তোমালোকে দেখা পাই আছা গটিকে this equation is homogeneous so তোমালোকে নাম দিয়া এটো ইকুৱেশ্যন নম্বৰ 1 বুলি so the equation 1 is a পৰীক্ষাত এনেকে ধুনিয়াকে লিখিবা homogeneous differential equation ঠিক আছে so the equation number 1 is a homogeneous differential equation আৰু homogeneous differential হোৱাৰ লগে লগে আমি এই homogeneous differential equation টো সলভ কৰিব কাৰণে আমি কি কৰো বাই দা থিওৰাম আমি কি কৰো y = vx যেটো ট্ৰান্সফৰমেশন হয় সেই ট্ৰান্সফৰমেশনটো লৈ তো ট্ৰান্সফৰমেশনটো লৈ পেলাই আমি ফাইনালি এটা সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যন পাওঁগৈ সেইটো আমি ইজিলি সলভ কৰিব পাৰো বাট নো ডাউট এই প্ৰবলেমটো তোমালোকে আগৰ যিকিটা ৰুল আছিলে mdx + ndy = 0 সলভ কৰাৰ যিবোৰ হোমোজেনিয়াছ হলে লাইক হোমোজেনিয়াছ হলে যিবোৰ ৰুল শিকাইছিলো ইন্টিগ্ৰেটিং ফেক্টৰ সেই ইন্টিগ্ৰেটিং ফেক্টৰবোৰে মাল্টিপ্লাই কৰিও সলভ কৰিব পাৰা সেইবোৰ প্ৰসেছটো কৰিব পাৰা বাট মই যেহেতু হোমোজেনিয়াছৰ ক্ষেত্ৰত এই থিওৰামটো পঢ়াইছো homogeneous differential equationৰ ক্ষেত্ৰত এই থিওৰামটো তোমালোকক পঢ়াইছো এই থিওৰামটো মই বুজাবৰ কাৰণে এই এক্সাম্পল লৈছো আৰু থিওৰামটোৰ জৰিয়তে এই সেপাৰেবল আৰু লগতে সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ যেটো কনসেপ্টটো ইয়াত ইনক্লুড হৈ আছে গতিকে এই থিওৰামটোৰ জৰিয়তে by including the concept of separable differential equation মই তোমালোকক এই প্ৰবলেমটো বুজাই দিবলৈ গৈ আছো ঠিক আছে সো প্ৰসেছ ডিফাৰেন্ট আছে বাট মই এই যেটো কনসেপ্ট বুজাব গৈ আছো দ্যাট মিন্স সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ যেটো কনসেপ্ট হয় সেই বস্তুটোৰ লগত ডিল কৰিবৰ কাৰণে সেই বস্তুটো বুজাবৰ কাৰণে মই তোমালোকক এই ওয়েটোত মই কৰাই দিছো আৰু লগতে যাতে তোমালোকে সেই থিওৰামটো তোমালোকে ভালকে বুজি পোৱা সেইটো কাৰণে মই এটা সলভ কৰিব গৈ আছো ঠিক আছে by this way ঠিক আছে by this particular way ঠিক আছে homogeneous differential so the equation 1 is a homogeneous differentiable equation ঠিক আছে গটিকে যেটো homogeneous differential equation হয় so আমি কি কৰিম now we will take the transformation now
taking the transformation তো ট্ৰান্সফৰমেশ্যনটো কি হয় y equal to vx তো ইয়াৰ পৰা ডিফাৰেন্স দুইফালে ডিফাৰেন্সিয়েট কৰি দিলে উইথ ৰেসপেক্ট টু x কি পাওঁ dy by dx equal to v plus x dv by dx ঠিক আছে so a value to now putting the value so now putting the value in equation কোনটো equation so dy by dx equal to so ইয়াৰ পৰা তোমালোকে dy by dx এই ইকুৱেশ্যনটোৰ পৰা dy by dx ৰ যেটো ভ্যালু উলিয়াবলৈ ইকুৱেশ্যন এটা পাইছিলা লাইক এনেকুৱা dy by dx কি পাইছিলা dy by dx equal to 3y square minus x square divided by 2xy so ইয়াত যদি আমি পুট কৰি দিও so আলটিমেটলি কি পাম তোমালোকে চোৱা এটা সেপাৰেবল ডিফাৰেন্সিয়েল ইকুৱেশ্যনলৈ ট্ৰান্সফৰ্ম হৈ যাব তো ইজিলি সলভ হৈ গল হ'ব যেটো ঠিক আছে তো মই উলিয়াবলৈ দেখাই আছো তোমাক কি পাম তো dy by dx ৰ জায়গাত কি পাতিম v plus x dv by dx পাতিম ৰাইট আৰু ইয়াতে আমি কি পাতিম y জায়গাত কি পাতিম ইয়াত আমি y জায়গাত কি পাতিম y জায়গাত পাতিম vx 3 into v square into x square হৈ যাব minus x square ঠিক আছে ডট তে প্ৰডাক্ট বুজাই আছে ডট মিন্স আৰু 2 into x y জায়গাত কি পাতিম vx পাতিম সো আলটিমেটলি তলটো x into x আছে x square আছে ওপৰটো x square আছে কমন লৈ কি পাম 3v square minus 1 divided by 2v পাম ৰাইট সো এতিয়া চোৱা তোমালোকে এই v টো ৰাইট হ্যান্ড সাইডত লৈ যাও অলপ সিম্পলিফাই কৰিম এতিয়া কি পাম x dv by dx equal to 3v square minus 1 divided by 2v minus v so ইয়াৰ পৰা তোমালোকে কি পাবা চোৱা আলটিমেটলি তলত পাবা 2v ঠিক আছে so ওপৰত কি আহিব 3v square minus 1 minus 2v square that means v square minus 1 divided by 2v পালা এটা চোৱা তো ক্লিয়াৰলি তোমালোকে দেখি আছে x dv by dx equal to v square minus 2v this equation এটো ইকুৱেশ্যন নম্বৰ 2 বুলি দিলৱা this equation 2 is separable differential equation ঠিক আছে so this equation is separable differential equation তো কিয় কাৰণে আমি ইয়াত যিকিটা ভেৰিয়েবল আছে x আৰু v আমি কি কৰিব পাৰো এটা এটা গ্ৰুপত আমি খজাই লব পাৰো কেনেকৈ খজাও এটো তোমালোকে চোৱা এটা মই দেখাই দি আছো ঠিক আছে তোমালোকে চোৱা ধুনিয়াকে তো ইয়াৰ পৰা তোমালোকে চোৱা a 2v to left hand side আনো আৰু এই গুটে টাৰ্মটো যদি v হিচাপত ৰখাও আৰু এই dx আৰু x টো যদি আমি এটা গুটত ৰাখো তো কি হ'ব আলটিমেটলি ইয়াৰ পৰা সিম্পলিফাই কৰিবলে কি পাবা তোমালোকে এটো পাৱা নে নপোৱা মোক কবা 2v into dv divided by v square minus 1 and তোমালোকে রাইট হ্যান্ড সাইডত পাবা dx by x সো এতিয়া যদি ইয়াক ইন্টিগ্ৰেট কৰি দিয়া নাও ইন্টিগ্ৰেট কৰিলে আমাৰ কামটো শেষ হৈ যাব ইন্টিগ্ৰেশন আমি কাউন্ট সেপাৰেবল হৈ গল ডিফাৰেন্সিয়েবল ইকুৱেশ্যনৰ পৰিৱৰ্তন হৈ গল কাৰণ dv 2v v square minus 1 a এটা ভেৰিয়েবলৰ এটা ভেৰিয়েবল বুলৰ যিবোৰ টাৰ্ম আছে গুটেবোৰ এটা গুটত আহি গল আৰু x টো x dx এটা গুটত আহি গল ঠিক আছে সো ইয়াৰ পৰা তোমালোকে যদি ইন্টিগ্ৰেশন কৰি দিয়া কি পাবা যদি এজিউম কৰা v square minus 1 টো যদি ধৰা সে u ধৰি ললা তো u ধৰি ললে কি হ'ব যদি ডিফাৰেন্সিয়েট কৰিলে কি হ'ব 2v dv equal to কি পাবা du পাবা ঠিক আছে সো কি হ'ব 2v dv du পাতি দিয়া ঠিক আছে আৰু v square minus u টো কি এজিউম কৰিছা u বাই সাবস্টিটিউশন মেথড সো এইবিলাক ইন্টিগ্ৰেশন জানা আৰু মই কৰি দিব লগা নাই সো ইয়াৰ পাছত আলটিমেটলি কি হ'ব ইন্টিগ্ৰেশন du by u কৰিলে ln u হ'ব আৰু ইন্টিগ্ৰেশন dx by x কৰিলে ln x হ'ব লগ আহিব n ln c লৈ লৈছো ঠিক আছে তো ইন্টিগ্ৰেটিং কনস্ট্যান্ট টো ln c লৈছো লব পাৰো এটো ইন্টিগ্ৰেটিং কনস্ট্যান্ট টো আমি চুজ কৰিব পাৰো ঠিক আছে সো ইয়াৰ পৰা কি পাম আমি আলটিমেটলি ln u ln x into c হৈ গল বাই লগৰ প্ৰপাৰ্টি কোনটো প্ৰপাৰ্টি ইউজ কৰিছো log ab equal to log a plus log b এই প্ৰপাৰ্টিটো ইউজ কৰি পেলাই আমি এটো লিখিছো ln x plus ln c equal to কি লিখিছো ln xc এটা log টো কাটি দিও তো u equal to কি হ'ব mod of xc so just এটা u ভ্যালুটো ৰিপ্লেস কৰো u ভ্যালুটো কি হয় v square minus 1 ঠিক আছে v square minus 1 আৰু ৰাইট হ্যান্ড সাইডত মডৰ প্ৰপাৰ্টি mod কি আছে xc আছে তো v কি হয় আমি এজিউম কৰিছিলো কি কোনটো ট্ৰান্সপোজিশন y equal to vx so ইয়াৰ পৰা v কি পাবা y by x পাবা so just put কৰি দিয়া y
square divided by x square minus 1 mod of xc, right? So ইয়াৰ পৰা কি পাবা ultimately তোমালোকে চোৱাচোন অলপ ক্যালকুলেশন কৰিলে y square minus x square আৰু এই x square টা কোলে গুছি যাব ইফালে এটো সাইডত আহি যাব সো x cube into c ঠিক আছে এটা যদি সোয়া if y square is greater than equal to x square greater than 0 হৈ যায় ঠিক আছে যদি এই কন্ডিশনটো ফুলফিল কৰে আলটিমেটলি তোমালোকে কি কনক্লুড কৰিব পাৰা সো y square টো যদি x square কে ডাঙৰ হয় then means এটো পজিটিভ কোয়ান্টিটি হৈ যাব ঠিক আছে আৰু এই দুইটা কোয়ান্টিটি y square x square যদি greater than equal to 0 হৈ যায় গতিকে that means বুজাব বিচাৰিছে যে 0 বা পজিটিভ হয় এই y square x square টার্মটো তো আলটিমেটলি মোডটো আতৰি যাব কি হ'ব y square minus x square equal to x cube c which is the required solution ঠিক আছে সো তোমালোকে কি গম পালা এই সলিউশনটোৰ পৰা যে এটা আমি হোমোজেনিয়াস ডিফারেন্সিয়েবল ইকুয়েশন দিয়া আছে হোমোজেনিয়াস হনে নহয় চেক কৰি ললো ইকুয়েশনটো চেক কৰি কি গম পালো যে যেহেতু সেই যেটো পার্টিকুলার ডিফারেন্সিয়েল ইকুয়েশন আমি एग्जांपल ললো এতিয়া সলভ কৰিলো এটো আমি কেনেকৈ লিখিব পাৰো dy by dx equal to g of y by x ফর্মুলা আমি লিখিব পাৰো গতিকে এটো এটা হোমোজেনিয়াস ডিফারেন্সিয়েল ইকুয়েশন হয় সো বাই দ্য থিওরাম যেটো থিওরাম অলপ আগতে প্রুভ কৰিলো উইথ দ্য হেল্প অফ দিস থিওরাম আমি কি কনক্লুড কৰিব পাৰো যে যেহেতু এটা হোমোজেনিয়াস ডিফারেন্সিয়েবল ইকুয়েশন হয় গতিকে ইয়াত আমি y equal to vx যেটো ট্রান্সফরমেশন হয় সেই ট্রান্সফরমেশনটো লগা পাৰো আৰু সেই ট্রান্সফরমেশনটো লগাই পেলা কি পালো এটা সেপারেবল ডিফারেন্সিয়েবল ইকুয়েশন পালো যাক আমি সলভ কৰি আলটিমেটলি আমি সলিউশন কি পালো y square minus x square equal to x cube into c ঠিক আছে সো ইন দিস ওয়ে ইউ ক্যান ডিল উইথ দিস কাইন্ড অফ প্রবলেম তোমালোকে প্রবলেমবোৰ সলভ কৰিবা মই দুটামান এতিয়া হোমৱৰ্ক দি দিম আৰু কিবা ডাউট থাকিলে মোক জনাবা ঠিক আছে কেটামান হোমৱৰ্ক দিলো তোমালোকক সো সদায় ভিডিওৰ লাষ্টত হোমৱৰ্ক পাবা এই হোমৱৰ্কগুলা তোমালোকে সলভ কৰিবা আৰু সলভ কৰি মোক দেখাই দিবা ঠিক আছে মই সময় পুৱাই তোমালোকক হোমৱৰ্কবোৰ চাই কনফার্ম কৰি দিম যে তোমালোকে কাৰেক্ট কৰিছে না নাই হোমৱৰ্ক নম্বৰ 1 solve 4xy dx equal to or dx plus x square plus 1 into dy equal to 0 and number 2 solve xy plus twice x plus y plus 2 dx plus x square plus 2x dy equal to 0 so এই দুটা প্রবলেম তোমালোকে মোক সলভ কৰি দেখাবা ঠিক আছে সো আই হোপ তোমালোকে আজি এই থিওরামটো বুজি পালা আৰু প্ৰবলেমটো যেটো থিওরামটোৰ লগত ৰিলেটেড যেটো প্ৰবলেম হয় হেতু সলভ কৰিলো হেতু বুজি পাইছা আৰু কিবা যদি ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি মোক জনাবলৈ নাপাহৰিবা সো থ্যাংক ইউ ফৰ টুডে আকৌ নেক্সট ক্লাছত লগ পাম যদি ভিডিওবোৰ চাই থাকিবা ধৈৰ্য সহকাৰে আৰু পেশেন্স লেভেলটো যাতে ভাল থাকে তোমালোকে ট্রাই কৰিবা পেশেন্সটো ৰাখি পেলাই পঢ়িবলৈ বস্তুবোৰ কাৰণ পেশেন্স যদি নাথাকে ম্যাথমেটিক্সত বস্তুবোৰ লাৰ্ন কৰোতে বহুত অসুবিধা হ'ব গতিকে তোমালোকক মই সাজেষ্ট কৰিম যে তোমালোকে ধৈৰ্য সহকাৰে ভিডিওবোৰ চোৱা আৰু লগতে তোমালোকৰ ছাৰ বাইদেউসকলে দিয়া নোটছবোৰ ধুনীয়াকৈ ধৈৰ্য সহকাৰে অধ্যয়ন কৰি আগবাঢ়ি যোৱা ঠিক আছে সো থ্যাংক ইউ ফৰ টুডে